বিজ্ঞান দেখে আপোনালোকক অসমীয়া কথা আনি দি খন্দলৈ স্বাগতম জনাইছো আজি এই দ্বিতীয় খন্দটো আমি যেটো প্ৰথমবাৰৰ বাবে আজি মানে অভিনেতা অভিনেত্রী সকলৰ লগত আমি প্ৰেংক কল কৰিব লৈছো আৰু প্ৰেংক কলটো যেটো আমি প্ৰথমবাৰ মানে আমি যে মই কৰিছিলো প্ৰেংক কলৰ খন্দ আছে চাব পাৰিব কিন্তু প্ৰেংক কল মই এনেকে অভিনেতা বা অভিনেত্রীৰ লগত কৰা নাছিল আজি আপোনাৰ পৰা ষ্টাৰ্ট কৰিছো আৰু এই ৰাউণ্ডটো আজিৰ পৰা আমি ষ্টাৰ্ট কৰিছো প্ৰেংক কল আৰ্টিষ্ট বুলি আৰু এই প্ৰেংক কল আৰ্টিষ্টৰ আমাৰ প্ৰথম আজি আপুনি আছে আমি কাক কৰে যেটো আপুনি ভাবিছে নে কাবাক কৰিম যে এনেকে প্ৰেংক কল অভিনেতা না অভিনেতা ধৰে নম্বৰ বা আনো নম্বৰো পাব পাৰে চাওঁ আমি ট্ৰাই কৰি চাওঁ আৰু বেলেগ কোনোবা হেল্ল' হেল্ল' শুনিছে আপুনি মুখুৱা কটকী হয়নে আচ্ছা আপুনি এতিয়া কি কাম কি কয় চিনি পালে নে তেতিয়াহ'লে কিবা এটা কৰি আছিলো এটা কৰিছিলো আমি কিন্তু যিহেতু আমি ইয়াৰ আগৰ যিটো খণ্ড আছিলে আপোনালোকে চাইছে যে ভূপেন হাজৰিকাৰ যি অভিনয় কৰিছিলে মনোজ কুমাৰ দাস আছিলে তেখেতৰ নাম তেখেতৰ মই এটা ইণ্টাৰভিউ লৈছিলো ইয়াৰ আগতে আপলোড কৰিছো যিহেতু মোৰ তাতো তেখেতৰ নম্বৰটো আছে তেখেতে মোৰ পৰা গ'লে ডাইৰেক্ট হৈ ল'বলৈ বিকাশে কৰিছে বুলি যাব তাকে
Hello? আপনি সুকুমার বর্মন নাকি? আসলে মই আপোনাৰ ফেন হয়, আপোনাৰ অভিনয় খুবেই বেছি ভাল পাওঁ। আপুনি বালিঘৰ অভিনয় কৰা আছে জানো? মই আসলে আপোনাক এটা লগ পাব বিচাৰোঁ। মই আপোনাক বহুত বেছি ভাল পাওঁ মানে। মোৰ নামটো তৰালী। আপুনি মোক চিনি নাপাব, কিন্তু আপোনাক মই চিনি পাওঁ। আপুনিতো চেলিব্ৰিটি হয়। কিয় হয়তো কোন চিনেমা বাৰু? আচ্ছা আচ্ছা, সীমাৰ মানুহে মোক ধৰিছিলে, তথাপি সি নাপালে। আপোনালোকৰ সহায় সহযোগিতাৰ খুবেই প্ৰয়োজন। তেওঁক লাইক কৰক,
share koro teo channel tu agbhaile thank you অসমীয়া কথাৰ প্ৰতিগৰাকী দৰ্শককো মই বিজ্ঞতা দিয়ে আজি এই অনুষ্ঠানৰ পৰা বিদায় লৈছো চাই থকাৰ বাবে ধন্যবাদ জনাইছো ধন্যবাদ